আপি কথা ল'ব বুজা নতুন গাৰ্লফ্ৰেণ্ড এটা ল'ব দেখা যায় নেকি মানুহে উপাৰ্জন কৰি খাব নেকি কিন্তু খাই কিনে উপাৰ্জন গতিকে দেখি আছোঁ কি চলে মানে মোৰ ইউটিউব চেনেলটো উৰি যাব পাৰে মানে কি হ'ব না ओके तो welcome back guys नमस्कार देवटीम ब्लग सहिना नतुन धमाका भिडिओ সকলকে স্বাগতম জনাইছো তো গাইজ আজি নাই ঘৰত আজি দিনতে দাদাৰ দোকানত সবে চিনি পাই নিশ্চয় মানে খাওনি বুলি ক'লে আৰু বেলেগকে উদাহৰণ দিয়াৰ প্ৰয়োজন নাই মানে একদম অসমত মানে নামনি অসমত দাদা একদম মানে এৰে পৰা কবেক লাগি গৈছে একদম মোক যাই হলে আমাতে আহিলি মানে সুধে খাওনি দৰচোন নেকি মানে ইমান ভাল লাগে ভিডিঅ'গিলা চাই আৰু বিশেষকৈ আমাৰ মাহুন বা আমাৰ মাহানিছা যেনে জেনেৰেশ্যন মানুহ আছে বহুত ভাল পায় মানে মাই আছে না ভিডিঅ' মাই থাকাই মানে বেছিকে মোৰ চেনেলত মানে মহিলা মানুহ মানে বেছি ভিউৱাৰ মানে চাব পাৰি না তো মহিলা ভিউৱাৰ বেছি আছে ইটা আমি খাম এইটো মোৰ ডাইলগ নহয় এইটো মাৰে ডাইলগ মাই মাৰলি এইটো ভাল লাগে এইটো বৰমাই মাৰলি বেছি ভাল লাগে আচ্ছা দাদা এটা কথা সুধো মানে এই যে চেনেলটো খুলিলা ধৰা অসমত আগতে ইমান মানে নাছিল মই দেখাত নাছিল গতিকে তোমাৰ মানে আইডিয়াটো কেনেকৈ আহিল যে খুলিব পাৰি এটা খাওঁ চেনেল খাই মানে মানুহে উপাৰ্জন কৰি খাব নেকি কিন্তু খাই কিনে উপাৰ্জন এইটো এটা বেলেগ এইটো কেনেকৈ আহিছে চিন্তাটো মানে ইউটিউব তোমাৰ মোটামুটি 2017-18 যেতিয়া জিঅ' আহি গেল তেতিয়া মানে আৰু তোমাৰ ফ্ৰী হৈ গেল না বস্তুগিলা তেতিয়া খোলা নাই বাৰু মই তেতিয়াতো নেট আৰু পুৰা চলে আৰু এণ্ড্ৰইড ফোনো ল'লোঁ তো তেতিয়া ইউটিউবত চাওঁ কৰিলোঁ ভিডিঅ'বিলাক তাৰমানে খাওঁ ভিডিঅ' বেছিকৈ চাওঁ কৰিলোঁ মানে ৰেচিপি চাওঁ আছিলোঁ তাৰপিছত সেনেকৈ খাওঁ ৰিকমেণ্ড কৰে না ভিডিঅ' কিছুমান তো সেনেকৈ খাওঁ ভিডিঅ' ৰিকমেণ্ড কৰিলাক তাৰপিছত খাওঁ ভিডিঅ'গিলা চালোঁ চাওঁতে এটা বেংগলী চেনেল আছিল তো সেইটো চেনেল চাই পেলাই মই ভাবিলোঁ যে এনেকৈ কৰবা পাৰি দেখোন চালোঁ মানে সেনেকৈ চাওঁতে এটা ভিডিঅ' তুমি বেছিকৈ চাই থাকবা তো সেনেহেন ধৰণৰ বস্তুৱে ইউটিউবে ৰিকমেণ্ড কৰিব তো সেনেহেন খাওঁ ভিডিঅ' চেনেল বহুত পাই গ'লোঁ বহুত চালোঁ তো গম পালোঁ যে এনেহেন কণ্টেণ্টটো ইউটিউবত দিব পাৰি তো সেনেকৈ ভাবি কিনে আৰম্ভ কৰি দিলোঁ একদম আৰু দাদাখন আৰম্ভ কৰি কিনে মানে যি এটা ধামাকা কৰি আছে ইউটিউবত মানে নিজৰ কিবা এটা বহুত বেছি ভাল লাগে সঁচাই দাদাখনকে সদায় আগবাঢ়ি যাওঁ সেইটোৱে বিচাৰোঁ কাৰণ আমাৰ ওচৰতে ঘৰ লাগালেই ঘৰ আমাৰ গতিকে এইটো আমাৰ ঘৰ অলপমান গ'ল দাদাৰ ঘৰ ওচৰতে আৰু তো সেনেকৈ মানে ওচৰৰ মানুহগিলা মানে ভাল লাগে কিবা এটা নিজৰ এতিয়া মানে যেতিয়া ক'ব মানে খাওনিৰ ক'ত ঘৰ পাঠশালাত ঘৰ সেইটো কিবা এটা ভাল লাগে দেৱপ্ৰতিমেও বঢ়িয়াকৈ বানি আছে কণ্টেণ্টবিলাক মানে সি স্কুল যাই পেলাই সেয়া নিজৰ সেয়াৰ এজত মানে যেখিনি সি কৰিব পাৰে সেইখিনি কৰি আছে আপোনালোকেও মৰম দি আছে এনেকৈ মৰম দি থাকোঁ তেতিয়াহে সি ভিডিঅ'বিলাক বানাই থাকিব আৰু পঢ়া পাতিটোও কৰি আছে সেইটো এক চাইড সেইটো ঠিকে ৰাখছি ভিডিঅ' বনোৱাটো আপোনালোকে নাভাবিব যে ভিডিঅ' বনাই দিনটো খেদি আছে ভিডিঅ' কৰি সেনেহেন নহয় ভিডিঅ' বনোৱা এটা টাইম থাকে এতিয়াও মই কলেজৰ পৰা আহিছোঁ আহি কিনে দাদাক ফোন কৰিলোঁ বোলে আজি এনে অলপ লগ কৰোঁ সেইকাৰণে বহুত ভাল লাগিল ছাপৰ্ট কৰক দেৱপ্ৰতিমকো কষ্ট কৰি আছে সেয়া তো বহুত ভাল লাগিল দাদাক লগ পাই আজি আৰু এতিয়া যাওঁ মই বাজাৰত হ'লে দাদাৰ পৰা আৰু এতিয়া যাওঁ অলপ পাঠশালা টাউনক লাগি মানে পাঠশালা টাউনত কি কৰিম মানে প্ৰথমতে খাব লাগিব কম ভোক লাগি আছে খাই কিনে আৰু কাপোৰ কিনিব লাগিব আৰু মানে কিবা কাপোৰ কিনিব লাগিব পূজা কিনা গাইছে পূজা আছে তো পূজা লাগছে গাঁৱত আৰু কিবা এটা চলা কিনি আনো পিন্ধিব চলা নহয় তো চালো তো গাইছ আহি পাই গ'লোঁ ডিজে আৰু অৰ্ডাৰ দিছোঁ বাহুবলী ৰোল তো মানে মোৰ ফেভাৰেট ৰোল একদম তো আকৃতি চাক না মানে খাওঁতো বেলেগ কথা চাই কিবা এটা ভাল লাগে দে আৰু এতিয়া খাওঁ আৰু যাওঁ তো গাইছ খাই লৈ আহি গ'লোঁ এতিয়া কাপোৰৰ দোকানত মানে ধুবুৰত আহিছোঁ ধুবুৰা কেনে মজা একদম তো কাপোৰ চাব নতুন কাপোৰ একমাহ আহি গৈছে তো এতিয়া মোক লগি এটা চলা চাই দে ধুবুৰত ভাল চাই থৈ আন চাই মানে আপি কথা লাগিব বুজা बेटा तुमसे ना हो पाएगा নাই ভাই দুখৰ জীৱন নাই বিদ্যা নাই মা কচোন নাই উপায় নাই বাকী চাৰ্টটো বম চাৰ্ট আছে ধুবুৰা এটা চালি আন চাৰ্ট লাগে মানে অলপ বেলেগতকৈ বেলেগ একদম ধুবুৰাই মোক চাৰ্ট দেখুৱাই মানে আপোনালোকক অলপমান চিনেমেটিক দেখাই দিওঁ পূজাৰ কাপোৰত সেয়া চাই লওক তো গাইজ চলা লৈ ল'লোঁ আৰু ধুবুৰাই মই দামটো সদায় কমাই ৰাখে আৰু আপোনালোকৰ এতিয়া মোৰ ভিডিঅ' চাই ধুবুৰাই দামটো কমাই ৰাখে মানে এনেও
হয়নে নহয় একদম ৰাফা লাগিব এটা চলাটো ল'লোঁ লৈ কিনে ঘৰত কিনে দেখি আছোঁ কি চলা মানে এতিয়া নেদেখোঁ মানুহ চানুহ বহুত আছে পূজা বজাৰ কৰিব চবেই আহিছে না তো পূজা বুলি ক'লে আৰু সেই আৰু এই ৰ'বা এই বিজনেছটো গৰম হৈ আছে খানাটো লাগছে পূজাৰ পাছত পূজাৰ পাছত হ'ব এইকেইদিনটো অলপ বিজি আছোঁ না তাৰপিছত খাম একদম দাদা দাদা যাই দিওঁ দে বাই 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 তো গাইছ তো গোটেই পৰা চলা তলা লৈ ওলাই আহিলোঁ আৰু দাদা তাত একবাৰ সোমাই যাম ৰ'ব দাদা কেনে খবৰ বঢ়িয়া একদম তো দাদাই মানে মই হোটেল সোমালে আপোনালোকে যদি আপি মানুহৰ কাপোৰ বিচাৰে মোৰ হোটেলত তেতিয়াহ'লে সোমাল ল'লে এখন দোকান দেখা পাব তো মানে মই আমাৰ গাঁৱৰে দাদাই একদম মই সৰুৰ পৰা চিনাকি সৰুৰ পৰা লগ মানে দাদাৰ দোকানৰ নামটো হ'ল কাদম্বৰী কাদম্বৰী নহয় কাদম্বৰী বাকী একদম পূজাৰ বজাৰ কেনে চলিছে দাদা বেয়া নহয় তো পূজা বুলি ক'লে আৰু নতুন কাপোৰ চবকে লাগে এতিয়া যদি লাগে আপি মানুহৰ কাপোৰ চলি মানুহৰ পাই নেকি এটা আচ্ছা সৰু ল'ৰা ছোৱালী জেণ্টছ মানে আপি চলি গোটেই হ'ব একদম পূজাৰ কালেকশ্যন পূজাত এইগিলা পিন্ধক জিলকেইটা কওক সেই চুমকি টুমকি আছে বঢ়িয়া একদম আচ্ছা কাপোৰ বুলি ক'লি না তিৰুপতি মাৰ্কেটত আপোনালোকে আহক বম বম কাপোৰ কম দামত পাব এই ধুবুৰা পৰা চলাটো মই বহুত বেছি কম দামত আনিলোঁ মানে সেই ধুবুৰা দিয়ে মানে কম দামত আৰু দাদা তাতে আহক মানে মই ভিডিঅ' চাওঁ বুলি ক'লি একদম বহুত কম দামত আৰু ডিছকাউণ্ট এটা দিব স্পেচিয়েল ডিছকাউণ্ট তো সেয়া আহক আৰু গাইছ আজি হ'ল নেক্সট ডে আৰু নতুন চলটো পিন্ধি আছোঁ মই পাই এনে হয়ে মানে যেতিয়া আপুনি তাত নতুনকৈ বস্তু আন মানে সেইটো ঘড়ী হওক চেণ্ডেল হওক চলা হওক মোবাইল হওক টিভি হওক মূৰা হওক হাৰা হওক গাৰ্লফ্ৰেণ্ডৰ ক্ষেত্ৰতে নাই যেতিয়া আমি নতুনকৈ গাৰ্লফ্ৰেণ্ড এটা ল'ব অ' দেহা জাহান কি খবৰ তোমাৰ যেতিয়া এক বছৰ পুৰণা হ'ব কিয়া আছা ভালে সেনেহেন মানে তো চব মানে সময়ৰ লগত সেইটো বস্তু এতিয়া নতুনকৈ বাইক এখনো কিনিব এতিয়া মানে প্ৰথমতে এতিয়া নতুনকৈ কিনিব মুচি থাকিব মৰমৰ মোৰ মইনাটো কিবা হ'ব তোমাৰ যেতিয়া মানে পুৰণা হ'ব 1 মাহমান হ'ব ধৰক 2 মাহমান হ'ব তেতিয়া আৰু কহে বুলি থাকে কহে চাল যে কি হয় একো ধৰবাই নোৱাৰি তো সেইটোৱে চবৰে ক্ষেত্ৰত সেনে নহয় নতুন চলা আৰু চলতে কেনে লাগছে কমেণ্ট কৰি ক'ব আৰু আজি দিনটো বহুত কাম আছে কিন্তু গোটেইখিনি কাম নেদেখাওঁ ব্লগটো শেষে কৰিম মানে আহি আছে অনিমেশ্যনৰ মিনমে মোৰ লগত দেখছে আগৰ ব্লগত কি জানি তো আহোঁতে আহি আছে অলপমান পঢ়বা লাগে মানে খালি মেথছৰ এক্সাম আছে তো আমি এক্সামৰ আগত নাই পঢ়োঁ গাইছ লেজেণ্ড না আমি লেজেণ্ড এক্সামৰ আগত নাই পঢ়ে তো টাউনতে অহাৰ পাছত একেলগে ব্লগটো শেষ কৰি আছোঁ মানে আৰু বেছি লম্বা নকৰা যে ব্লগটো বহুতেই দেখোঁ খাওনি তাদেক দেখোঁ আৰু বাজত দেখোঁ বাহুবলী ৰল দেখোঁ বৰকিয়াবি দেখোঁ সেইকাৰণে বেছি লম্বা নকৰোঁ টাউন আহক ব্লগটো শেষ কৰি তো গাইছ অনিমেশ্যনৰ মিনিমাম আমাৰ তাক যাবাৰে হ'ল মানে মই ঘৰত ব্লগ বনাব আহিছোঁ বিদ্যাকে তো আহোঁতে আহিছিল অলপমান কিবা ক'লোঁ সিটা কেইটা বাজিলে মই হয়তো চাৰ্জ নাই হা 2:07 মিনিট বাকী তো ব্লগটো তেতিয়া কৈছিলে 10টা বজাত এতিয়া 2টা বাজিল আৰু এতিয়া 3টা ওলাইছোঁ অলপমান আগৰ পৰা আহোঁ মানে বাচ্ছাখন কিবা অলপ কাম আছে কিবা জেৰক্স কপি এটা নিব লগা আছে মানে সেয়া তো চলো ভিডিঅ'টো শেষ কৰিছোঁ ঘৰত যাই কিনে তো গাইছ আহি পেলাই ঘৰ আৰু হৈ গ'ল দীপৰা ভাত চাত খাই ল'লোঁ একদম সুন্দৰকৈ আৰু বতৰটো অলপ কিবা বেলেগহেন কৈছে চাওকচোন মানে পূজা আইন ফিল এটা আহিছে না কিবা পূজা যি আহিছে সেইটো মানে ফিলটো আহিছে মানে গন্ধ এটা আহিছে শাৰদা দুৰ্গা পূজাৰ তো পূজাততো ভিডিঅ' বনামে তো এইকেইদিন ভিডিঅ' নবনাম মোৰ যেতিয়া এক্সাম আছে পূজাৰ আগৰ দিনা এক্সাম শেষ হ'ব আৰু পূজাত একদম ধামাকা হ'ব গাইছ আৰু এটা বহুত মানে বেড নিউজ দিব লগা আছে মই পাছত দিম দিয়ক এটা ভিডিঅ'ত বানাই কিনে মোৰ ইউটিউব চেনেলটো উৰি যাব পাৰে মানে কি হ'ব নাজানো ৰিক্স নাই আকৌ তো গেলি আৰু আপোনালোকক লগ নাপাওঁ যদি কি হয় নাজানো মই এটা ভিডিঅ' মানে কৈ দিম কি হৈছে কথাখিনি গোটেই ঘটনাখিনি কৈ দিম সেয়া আৰু যিয়ে ভাল মানে হয় এনেকৈ ভাবোঁ আৰু সেয়া তো যদি ভাল পাওঁ লাইক শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিব আমি ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব আইডিটো অহাইন আহি আছে আৰু ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আকৌ নতুন ধামাকা ভিডিঅ' সৈতে আজিলৈ বাই বাই টাটা জয় অসম বাই বাই চাওক মোৰ ভিডিঅ' কিমান চাব বেলেগক চাওক অলপ